তিনিচুকীয়াত মহিলা আৰু কন্যা সন্তানৰ বিৰুদ্ধে লিংগ বৈষম্য আৰু হিংসা দুখুৱা কৰাৰ লক্ষ্যৰে সজাগতা ৰেলী। মহিলাৰ বিৰুদ্ধে সমাজত হৈ থকা উৎপীড়নৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে 2030 চনৰ ভিতৰত ঐক্যবদ্ধ হোৱাৰ আহ্বানেৰে ৰাষ্ট্ৰসংঘ সচিব প্ৰদানে আৰম্ভ কৰা অভিযানৰ অংশৰূপে অসম চৰকাৰৰ সমাজ কল্যাণ সঞ্চালকালয়ে এটি 16-দিনীয়া কাৰ্যসূচী হাতত লৈছে। यार लगत संगति राखि তিনিচুকীয়া जिला समाज कल्याण विभागे महिला और कन्या सन्तानर विरुद्धे समाज प्रचलित सकोधरण लिंग बैषम्य और हिंसा नोहवा कर लक्ष्य सोमवार पुवा তিনিচুকীয়া महाविद्यालय जिला उपायुक्त कार्यालय सजागता रैली उलिया उक्त सजागता रैली তিনিচুকীয়া जिलार उपायुक्त पावर नार्सिंग साम्बाजिये शुभारम्भ कर जाने कि आमार विमेन एम्पावरमेंट जदि आमी करिबो लागे तो तेकेतक भालके कि वायलेंस आसे तेकेतर अगेंस्ट माने बैड टच गुड टच किबा इश्यूज बॉक्सो बाकी डोमेस्टिक वायलेंस तार ऊपर अलग अवेयरनेस करिबो बेसी दरकार आसे तार कारणे आमी आज एटा पदयात्रा एते उलाइसु आरो मैं भाबू कि आमी जदि आमार डिस्ट्रिक्टर सोशियो इकोनॉमिक प्रोफाइल भल करिबो लागे तो आमार एजुकेशन हेल्थ सोशल वेलफेयर एक गोटेखिनि डिपार्टमेंट जी सोशियो इकोनॉमिक प्रोफाइल लगत जड़ित आछे एकेलगे भलके कोऑर्डिनेशन काम करिबो लागे तो आमि डिस्ट्रिक्टत जिमान आमार एनजीओज आछे तेकेतर लगत लग लगाय এটা ভাল টিম বনাই এটা ভাল আমি ইয়াতে কেনেকৈ এনভাইৰনমেণ্ট কৰিব পাৰোঁ নাৰীক কেনেকৈ সহায় কৰিব পাৰোঁ তেখেতৰ ৰাইটছৰ ওপৰত তাৰ কাৰণে আমি এটা টাস্ক ফৰ্চ বনাই এটা মিটিং বগৰা প্ৰত্যেক মাহত দুটা তিনিটা মিটিং হৈ আছে আৰু একচুৱেলি আমি অৱেৰনেছ তিনিচুকীয়া টি গাৰ্ডেন এলেকা বগৰা আছে তাত আমাৰ নাৰীৰ যি কিবা ৰাইটছ আছে এনেকৈ ৰাইটছৰ ওপৰতো এনে সজাগতা হোৱা নাই অৱেৰনেছ ভালকৈ হোৱা নাই তো তেখেতক আমি তেখেতৰ ৰাইটছ কি আছে কি লিগেল এইডছ পায় আৰু ঘৰত ডমেষ্টিক ভাইলেঞ্চৰ এগেইনষ্ট বি এনেকুৱা নাই কি তো চলতা হয় টাইপ এনেকুৱা চলি থাকে এনেকুৱা এটা মনত ভাৱ আহে তো তাৰ কাৰণে আমি যি নাৰী সংগঠন আছে এন জি অ'জ আছে গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনছ আছে চবে একেলগে মিলাই পেলাই এটা ভাল অৱেৰনেছ ডিষ্ট্ৰিবিউট কৰাৰ কাৰণে এটা পদক্ষেপ লৈছোঁ। তিনিচুকীয়াৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকা ৰিপৰ্ট নিউজ ডে আসাম।